Hello everyone, on another video, I will tell you how to do this. Azure is a Azure mixed toss mugger kapur. Aru moi dohi bati asu bortoman. Azure kapuzur shop. Azure kapuzur. Aru eya moi dohi bati asu. আৰু আজি দহি গাঠিছো মই এটো যেটো কাপুৰত মানে কাপুজৰ ঠকাৰ পৰা যেটো হুতা হে হুতাৰে মই দহি গাঠিছো আৰু আজি ভাবিছো আপোনালোকৰ লগত এই দহিটো মই কেনেকৈ গাঠো আপোনালোকৰ লগত শেয়ার কৰিম খুব সহজতে গাঠিব পাৰি আজি সকলে নাজানে তেওঁলোকৰ সুবিধা হ'ব এইভাবে ভাবিছো শেয়ার কৰি দিও আপোনালোকৰ লগত নজনা সকলৰ সুবিধা হ'ব আৰু দহি গুঠাৰ আগত সদায় এটা গধুৰ বস্তু দিলব লাগে কাপোৰৰ ওপৰত মই এখন গধুৰ কিতাপ দি লৈছো কাপোৰৰ ফুলটো যেহেতু ৰঙা আৰু কলা আছে সেই কাৰণে মই এনেকৈ হুতাখিনি লৈছো ৰঙা কলা দুটা মিক্স কৰি আপোনালোকে ভাগ ভাগকৈ উঠিব পাৰে আৰু এই হুতাখিনি হৈছে এটা দহি গুঠাৰ যেটো গুলি পাও যে হেটোৰ এক্সট্ৰাকে কিনিবলে পাই আৰু এখিনি মই ৰঙা আৰু কলা হুতা গুটাই লৈছো আৰু লগতে আমাক লাগিব এখন কেচি আৰু এটা বেজিত মই এটো গোল্ডেন কালৰ হুতা লগাই লৈছো তো কাঠিটো দিবৰ কাৰণে লাগিব এটা প্ৰকচন মই কেনেকৈ দহি পাটো আপোনালোকক দেখাই গৈ থাকিম আৰু এখিনি এটা কিমানটো দূৰত্বত আপোনালোকে দহিটো গাঠিব কিমান ঘন কৰে বা কিমান হেৰেঙা কৰে সেইটো নিজৰ ওপৰত কথা আৰু এখিনি সূতা মই লৈছো আৰু এখিনি মই এটা দুভাগ কৰি এনেকৈ হাতেৰে সূতাখিনি মোহাৰি ল'ম এইখিনি চাওক মই সূতাখিনি এনেকৈ লৈ মোহাৰি লৈছোঁ আৰু এতিয়া এইখিনি মই এটা দিম গাঁঠি এইটো এটা গাঁঠি দিলোঁ আৰু এতিয়া মই যিখিনি সূতা লৈছিলোঁ সূতাখিনি এতিয়া এনেকৈ ইয়াত দি দিছোঁ গাঁঠিটোৰ মাজত দি দিছোঁ গাঁঠিটোৰ মাজত দি আকৌ মই সেই সূতাখিনিৰে মই এতিয়া দুটা গাঁঠি দিছোঁ এনেকৈ আৰু এইফালে কিমানটো জোখত লাগে সেইটো জোখত লৈ ল'লে হ'ব মই দুটা গাঁঠি দিছোঁ আৰু গাঁঠি দুটা অকণমান টানকৈ দিব লাগে তেতিয়া দহিটো টান হয় এনেকৈ দি দিছোঁ এইটো এইটো আৰু এতিয়া এই গাঁঠি দুটাৰ মাজেৰে যিখিনি সূতা লৈছিলোঁ সেই সূতাখিনি মই এনেকৈ ঘূৰাই আনিছোঁ এনেকৈ গোটেইখিনি সূতা মই চপাই ল'লোঁ এনেকৈ আৰু এতিয়া বেজীটোৰে এতিয়া বেজীটোৰে এই সূতাখিনিৰ মাজেৰে মই এনেকৈ বেজীটো ভৰাই নিছোঁ আৰু এইডাল অকণমান এনেকৈ দীঘলকৈ ৰাখি দিছোঁ পিছত লগত কাটি দিম আৰু এতিয়া সূতাখিনি তলেৰে মই বেজীটো ভৰাই আনিছোঁ এনেকৈ এটা ধুনীয়াকৈ গাঁঠি হৈ যায় এইটো চব টান খাই আহিছে আকৌ তেনেকৈ সূতাখিনি তলেৰে মই বেজীটো ভৰাই আৰু এই যে সূতাডাল আছিলে তাৰ মাজেৰে বেজীটো দি দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ গাঁঠিটো লাগি যায় এনেকৈ মই দুটা বা তিনিটা গাঁঠি দি ল'ম এনেকৈ গাঁঠিটো দিলে দহিটো পূৰা টান হৈ পৰে খুব সহজ নহয়নে বাৰু চাওকচোন আৰু বেছি টাইম নালাগে এইটো গাঁঠিবৰ কাৰণে মই দি ল'লোঁ তিনিটা গাঁঠি দিলোঁ আৰু এতিয়া দহিটোৰ জোখত মই কাটি দিম আৰু এয়া চাওক মই ধুনীয়াকৈ দহি গাঁঠি লোৱা হৈ গ'ল এনেকৈ কাপোৰত থকা সূতাৰে খুব সহজতে দহি গাঁঠিব পাৰি যিসকলে নাজানে তেওঁলোকৰ সুবিধা হ'ব
আপোনালোকে এনেকৈ গাঁঠিব পাৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত।